অকণমান গুৱাহাটী বাহিৰলৈ ওলাই যাওঁ, অকণমান টালি টোপোলালৈ ওলাই আহিছোঁ, লগত মিনু বাইদেউ আহিছে। ক'লৈ যাওঁ, কি কৰোঁ, সেই সকলোখিনি আপোনালোকে গম পাই থাকিব। বতৰটো আজি বৰ ডাৱৰীয়া নিচিনা কৰি আছে, ভাল লাগিব চাগে গৈ, ঠাণ্ডা অলপ। এয়া ভোমোৰা গুৰি দলং বাইদেউ, ভোমোৰা গুৰি পালোহি। এইখন কি গেট? আদৰণি বিশ্বনাথ, বিশ্বনাথ ঘাটলৈ যায়, বিশ্বনাথ ঘাটলৈ যায়। অকণমান লাহে লাহে যাবা, এইখিনিতে মামনৰ ষ্টেজ এখন আছে, এইখিনিতে নাট্য মন্দিৰ, নাট্য মন্দিৰ এটা। বাইদেউৰ পুত্ৰ বাবুৰ পৰা গম পালোঁ, দোকানত বহনি নোহোৱালৈকে হেনো তেওঁলোকৰ পৰা আৰম্ভ কৰি দোকানৰ কৰ্মচাৰীলৈকে কোনেও মুখত একো এটা নিদিয়ে। এয়া ডক্টৰ ভূপেন হাজৰিকা আৰু ভিন্দ ইন্দ্ৰবনিয়াৰ প্ৰতিমূৰ্তি, মুখকেইখন অকণো মিলা নাই, তথাপিও ঢলপুৰৰ ৰাইজে এই প্ৰতিমূৰ্তি দুটি সাজি ৰাখি এনেকৈয়ে তেওঁলোকক মনত ৰাখিছে। এইটো বিহপুৰীয়াৰ পি ডব্লিউ ডিৰ নতুন গেষ্ট হাউচ, বৰ ধুনীয়া, পৰিষ্কাৰ পৰিচ্ছন্ন, য'ত আমাক থাকিবলৈ দিছিল। এয়া মিনু বাইদেউ মেকআপ কৰি আছে। গৈ আছো এতিয়া, যিকাৰণে আহিছো আমি। কৈছ, ক'বলৈ কৈছ নেকি তই কিবা? গৈ আছো এতিয়া, যিটো উদ্দেশ্যৰ কাৰণে আহিছো সেই উদ্দেশ্যৰে আমি য'ত পাতিছে তালৈ গৈ আছো, আৰু মাধৱদেৱৰ জন্মস্থানৰ মাজেৰে আমি গৈ আছো। এতিয়া দুটা নামঘৰ পাম, মোক ফোন কৰি জনাইছে যে নামঘৰ দুভাগ আছে, দুই ভাগতে আমি সেৱা কৰি অনুষ্ঠানটোলৈ গৈ আছো। মাধৱদেৱৰ এয়া আৰু এখন গেট ন, মাধৱদেৱৰ শংকৰ সংঘৰ। প্ৰথম কোন ভাগ, প্ৰথম কোন ৰাতি গাড়ীৰে পাৰ হৈ যাওঁতে শ্ৰী শ্ৰী মাধৱদেৱৰ জন্মস্থান দেখিলোঁ। ইয়াৰ হেনো দুটা ভাগ আছে, এটি ভাগ শংকৰী সংঘৰ আৰু আনটি ভাগ হৈছে বামুণীয়া ফৈদৰ। দেখিছেনে, সেয়া হৈছে গোল্ডেন টেম্পল, বৌদ্ধসকলৰ এটা পুণ্যস্থান। অৱশেষত আমি আহি আমাৰ গন্তব্যস্থান পালোহি।
অগণন মানুহ বিশাল আয়োজন ধুনীয়াকৈ সজাই পৰাই ৰাখিছে ইয়াত কেইবাটিও মঞ্চ আছে ক'ৰবাত ভাওনা হৈ আছে ক'ৰবাত বিভিন্ন ধৰণৰ নাচ গান হৈ আছে কিন্তু আমি মূল মঞ্চলৈ বুলি আগবাঢ়িলোঁ এই বিশাল মঞ্চখন প্ৰয়াত অভিনেতা বিজু ফুকন আৰু ভিন্দ ইন্দ্ৰবনিয়াৰ নামত উচৰ্গা কৰিছিল আৰু সেইকাৰণেই আচলতে মিনু বাইদেউ আৰু মই বিজুদাৰ বৌ আমি সকলো ইয়াত গোট খাইছিলোঁ সাংস্কৃতিক অনুষ্ঠানটো প্ৰয়াত ইন্দ্ৰবনিয়া আৰু বিজু ফুকন মহোদয়ৰ নামত উচৰ্গা কৰিছিলে আৰু গতিকে আমি আহিছিলোঁ ইনুক লৈ আহিছিলোঁ ইনুৱে মই আহিছিলোঁ নাৰায়ণপুৰলৈ ৰাতিটো আমি নাৰায়ণপুৰত থাকিলোঁ ভাল লাগিলে আজি আমি নাৰায়ণপুৰৰ পৰা গুৱাহাটী অভিমুখী যাত্ৰা আৰম্ভ কৰিছোঁ এতিয়া নাৰায়ণপুৰত কালি সাহিত্য সভাৰ যিটো অনুষ্ঠানলৈ গৈছিলোঁ তাত মই জনসমাগম দেখি আচৰিত হৈছোঁ মানে ইমান বেছি মানুহ আৰু ইমান বিশাল আয়োজন ভাবিব নোৱাৰি কল্পনাও কৰিব নোৱাৰোঁ কাৰণ কেলে তাত বিভিন্ন সাংস্কৃতিক অনুষ্ঠান বিভিন্ন ঠাইত হৈ আছে তাৰোপৰি খোৱাৰ ব্যৱস্থাটো হাজাৰ হাজাৰ মানুহে 10,000-12,000 মানুহে একেলগে ভাত খাব পৰা এটা সুবিধা কৰি দিছে আৰু আমি তাতে ভাতো খালোঁ খুব ভাল লাগিলে আৰু ইমান বিশাল আয়োজন নাৰায়ণপুৰ বাকী ৰাইজৰ সহযোগত অমিয় ভূঞাৰ সহযোগত যিখিনি কৰিছে সেইখিনি দেখিলে গম পোৱা যায় যে তেখেতসকলে যি কিমান কষ্ট কৰিছে আৰু অনুষ্ঠানটো সঁচাকৈয়ে সাফল্যমণ্ডিত হৈছে বহুত নতুন অভিজ্ঞতা আৰু মনত কিছু স্মৃতি লৈ উভতনি যাত্ৰা আৰম্ভ কৰিলোঁ গুৱাহাটীলৈ বুলি